কথাখিনি শুনি বৌ হৈ যাব যে সেইটো একেবাৰে 100% নিছে। বহুত দিনৰ পাছত আহিছো আজি, মানে ইফালে ইফালে যোৱা হয়, মানে পাৰালাল যাম বুলি ওলাই আহিছো, গতিকে গৈ থাকোঁ, আপোনালোককো যদি পাৰোঁ দেখাম। পাৰ্লাৰৰ পৰা অহাৰ পাছত কথা পতা হোৱাই নাই আপোনালোকৰ লগত, চাৰে ছটা মানতে আহি পাই গ'লোঁ। তাৰপিছত চাহ বনালোঁ, ল'ৰাই চাহ চাৰিয়ে চাৰিয়ে হুলস্থুল কৰিলে, অৱশ্যে ময়ো খাবলৈ মন গৈছিলে, গতিকে চাহ তাহ খাই লগে লগে আকৌ ইটো সিটো কাম থাকেই নহয় ঘৰত, কৰি মেলি ভাত পানী বনাই খাই বৈ এতিয়া আজৰি হৈ আহিলোঁ। আৰু এতিয়া সময় হৈ গৈছে 11টা, ঘড়ীটো মোৰ মূৰৰ ওপৰফালে আছে মানে, সেইকাৰণে এনেকৈ চাই দিছোঁ এবাৰ। এতিয়া 11টা বাজি গ'ল, আৰু এইবাৰ ঠাণ্ডা দিনত মোৰ এইটো ড্ৰেছ, ঘৰুৱা ড্ৰেছ এইটোৱে হৈ যাব নেকি, পিন্ধি খুব ভাল লাগিছে, একদম উমো লাগে আৰু গৰমে উঠি যায় তৎক্ষণাত, ভাল লাগিছে আৰু পিন্ধি আছোঁ, গতিকে আৰু মাছাজ কৰি খুব ভাল লাগে। মই বহুত বছৰৰ পৰাই এনেকৈ ফেচিয়েল কৰি আহিছোঁ, আৰু ফেচিয়েল কৰিলে বা এইবোৰ কৰিলে ষ্টাইল মৰা বুলি কোনোবাই ভাবিব পাৰে, কিন্তু মই তেনেকৈ নাভাবোঁ। মই ভাবোঁ যে নিজেই নিজক যত্ন লোৱা এটা হয়, আৰু মই যিহেতু বহুত বছৰৰ পৰা কৰি আহিছোঁ, মোৰ কোনো কেলেণ্ডাৰত বা তাৰিখ দিবলৈ দৰকাৰ নাই যে মই কেতিয়া কৰিছিলোঁ কি কথা, নিজে নিজে এনেকুৱা লাগি যায়, সময়টো আহি যায় নিজৰে এনেকুৱা লাগে মই কিবা এটা নাই কৰা নেকি। আৰু তেনেকৈ বহুতবাৰ মই গম লৈছোঁ, সঁচাকৈ মই এমাহমান হৈ যায় মানে যে নাই কৰা, কিন্তু এতিয়া এইবাৰ কৰোণা হোৱাৰ পৰা ময়ো কৰোণাই মানে মোকো এলেহুৱা কৰি দিছে, গতিকে সেয়া আৰু কৰি মেলি ধুনীয়াকৈ আহিলোঁ। আৰু আমাৰ ঝৰ্ণা বাইদেউ বৰ ধুনীয়াকৈ মাছাজবোৰ কৰে, আৰু কিছুমান কথা ডাইৰেক্ট কোৱা নহয় যে, গতিকে এনেকৈ যদি তেওঁ যদি ভিডিঅ'টো চাই গম পাব আপোনাৰ হাতখন বৰ ধুনীয়া। আৰু মই বহুত ঠাইত মাছাজ কৰিছোঁ, মাছাজ কৰি মেলি মানে গম পাওঁ, সেইকাৰণে কথাটো ক'লোঁ। অৱশ্যে মই ডাইৰেক্টো চাগে কেইবাবাৰো কৈছোঁ নেকি, গতিকে সেয়া। আৰু মোৰ এইসোপা কাপোৰ সামৰিবলৈ আছে, এইসোপা এতিয়া কৰি ল'ব লাগিব। তাৰপাছত অকণমান দুই এটা কাম আছে, মানে চাৰে এঘাত যিমান সোনকালে হ'বলৈ চেষ্টা কৰিলেও নহয়গৈ, দেৰি হৈয়ে যায়, গতিকে আৰু কথা নকওঁ, গুড নাইট, আৰু আকৌ লগ পাম কাইলৈ, তেতিয়াহ'লে কাইলৈ গুড মৰ্ণিংটো এতিয়াই কৈ থৈ দিছোঁ। হেল্ল' এভৰিৱান, চাহ অকণমান খাবলৈ লৈছোঁ, লাল চাহ। আৰু চাহ খাবলৈ লৈছোঁ বুলি কিন্তু এতিয়া ৰাতিপুৱা নহয়, এতিয়া 1:30 বাজি গ'ল, আৰু মাজে মাজে খাওঁ এনেকৈ মন যায় মানে এইটো টাইমত খাবলৈ কাৰণে, আৰু মন গ'লে খাই দিয়া হয়। আৰু অকণমান লাল চাহ খালে একো প্ৰব্লেমো নহয়, গাখীৰ চাহ খালেহে পেটটো খুব ভৰি যোৱা যেন লাগে, কিন্তু লাল চাহ খালে তেনেকুৱা নহয়, আৰু এইটো চাগে সকলোৱে হয়, লাল চাহে পেটটো ভৰি যোৱা যেন নালাগে, গাখীৰ চাহ খালেহে হয় তেনেকুৱা। বাৰু একেটা কথাকে দুবাৰ গ'লোঁ, আৰু ৰাতিপুৱাৰ পৰা আজি একো সিমান ভিডিঅ' চিডিঅ' কৰা নাই, আৰু দেখাবলগীয়া তেনেকৈ বৰ বিশেষ একো নাছিলোঁ, পটপট জলদি জলদি কৰিবলগীয়া কামখিনি কৰিলোঁ, আৰু মনটো বৰ্তমান খুব বেয়া লাগি গ'ল তৎক্ষণাতে, সেইকাৰণে ভাবিলোঁ ভিডিঅ'টো কৰোঁ আৰু কথাখিনি আপোনালোকৰ লগতো শ্বেয়াৰ কৰোঁ, কাৰণ ভাল লাগে শ্বেয়াৰ কৰিলে, মনটো অকণমান হ'লেও পাতল পাতল লাগে সেই গতিকে। আৰু কথাটো হ'ল জীৱ জন্তুক মানে ধৰা যোনে জীৱ জন্তু অৱশ্যে ঘৰত ৰাখিছে, আৰু জীৱ জন্তু ভাল পোৱা আৰু জীৱ জন্তু ঘৰত ৰখা সেইধৰণে ভাল পোৱা দুয়োটা কিন্তু বেলেগ বেলেগ হ'ব। মই আজি যোনটো কথা ক'ব লৈছোঁ, আমাৰ ঘৰৰ ওচৰতে কেইবাঘৰ মানুহৰো ঘৰত তেনেকৈ পেটছ আছে মানে ডগ আছে, আৰু এটা আজি প্ৰায় এতিয়া 11টা বজাত ঢুকাই গ'ল, নামটো টাইছন আছিলে, নাম ডগটোৰ কোনটো ব্ৰিড হয় মই নামটো সিমান নাজানো দেই, একদম অকণমানি হয়, ইমান বেয়া লাগিছে নহয়, ইমান বেয়া লাগিছে, কিন্তু সি নিজৰ জীৱনকালত সম্পূৰ্ণ পূৰ্ণ হোৱাৰ পিছতে ঢুকাইছে বাৰু, 11 বছৰমান থাকিলে, ইমান বেয়া লাগিছে, মানুহগৰাকী একদম কান্দি কান্দি বেহুচ হৈ যোৱাৰ নিচিনা হৈছে, আৰু মোৰ নিজৰ বুকুখন কঁপি গৈছেগৈ, পটকৈ মনত পৰিছে আমাৰোতো এনেকুৱা এটা দিন আহিব মানে নিজৰ, সেইকাৰণে মই ক'লোঁ যোনে পেটছ ভাল পোৱা আৰু নিজৰ ঘৰত যোনে ৰাখিছে তেওঁলোকেহে মোৰ এই আজি কথাখিনি যে কৈছোঁ সেই অনুভৱটো কৰিব পাৰিব। মোৰ দূৰৰ পৰা একদম বুকুখন একদম বিষাই গ'ল, চকু পানী কান্দি পেলালোঁ, তথাপিও ওচৰলৈ এবাৰ গ'লোঁ যেনিবা নোযোৱাকৈ থকা নাই, কাৰণ এটা কথা পেটছ আছে যিহেতু মানে আকৰ্ষণ এটা হৈ যায় ন, গতিকে গৈ আহিলোঁ এবাক, তথাপি মনটো তথাপিও এতিয়াও গৈ আহিলোঁ যদিও মনটো ভাল ভাল লাগি থকা নাই, বৰ দুখ লাগি আছে, আৰু এইটো কথাও মনত পৰিছে বাৰে বাৰে, মনত পেলাব নালাগে যিহেতু আমাৰো এটা আছে, কি হ'ব তেনেকুৱা এটা দিন আমাৰো আহিব এই ভাৱটো আহি আছে মানে, সেই গতিকে
কথাটো শ্বেয়াৰ কৰিলোঁ আৰু সেয়াই। আৰু আজি বৰ বিশেষ একো বনোৱা নাই, চিম্পল সব এতিয়া পাচলিটো এভেইলেবল, সুন্দৰ সুন্দৰ পাচলি বজাৰত এভেইলেবল, গতিকে সব যিমান আছিলে ফ্ৰিজত সবৰে অলপ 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 দি মিক্স চব্জি বনাইছোঁ আৰু দাইল ভাত বস ইমানেই, ৰাতিলৈ কি হয় দেখা যাব। আৰু মই এতিয়া যিখিনি কথা ক'লোঁ, যাৰ ঘৰত পেচ নাই বা আছে মানে সেই মৰম ভাৱটো এতিয়ালৈকে উৎপন্ন হোৱা নাই, তেওঁলোকে কিন্তু আজি কথা এই মোৰ কথাখিনি শুনি ব'ৰ হৈ যাব যে সেইটো একেবাৰে 100% নিশ্চিত হয়। কি কৰিম উপায় নাই, ব্লগ বনাইছোঁ যেতিয়া নিজৰ মনৰ ব্লগ মানেই হৈছে নিজৰ মনৰ অনুভৱখিনি বা যি কৰি ভাল পাওঁ বেয়া পাওঁ ইটো সিটো সেইবোৰে শ্বেয়াৰ কৰাটোৱেই, গতিকে ময়ো মোৰ মনৰ ভাৱটো আজি শ্বেয়াৰ কৰিলোঁ আপোনালোকৰ লগত। আৰু পিছফালে এইবোৰ এইবোৰ নেচাব দেই, কাৰণ অকণমান অকণমান ৰ'দ লৈ পেলাই মই পাছফালে বহিছোঁ আৰু পাছফালে বহিছোঁ যেতিয়া পাছফালেটো এইবোৰ অগ্ৰগ বগ্ৰং থাকিবই দিয়কচোন। চাহো খতম আৰু এতিয়া বেলেগ কাম কৰোঁ, কাম কৰিব পৰাই নাই অৱশ্যে, চিন্তাটো আহি আছে সেইফালৰ পৰা। এইটো মানি প্লেণ্ট এনেকৈ মই এবাৰ বটলত দি দিছোঁ আৰু দিছিলোঁ 3 দিনমান হৈছে আৰু এতিয়া অকণমান পোখাইছে, এয়া দুখিলা পাত গজি ওলাইছে আৰু মানে, আৰু এই বটলত যে দিছিলোঁ এইটো মাত্ৰ 3 দিনহে হৈছে, মই সেইকাৰণেহে আপোনালোকক দেখাব লাগিব, 3 দিনমান হৈছে মাত্ৰ আৰু যি গৈছে খুব ধুনীয়াকৈ আৰু ইয়াত পোখাইছে, মই এইটো ধুনীয়াকৈ অকণমান হ'বলৈ দিছোঁ, তাৰ পাছত মই চিষ্টেম কৰিম কিবা ওপৰলৈ এনেকৈ গুচি যোৱা তললৈ এনেকৈ কৰি থাকিলে ভাল নালাগিব, আৰু এয়া অকণমান হওক বুলিহে ভালকৈ হওক বুলিহে মই বস্তুটো ইয়াত থৈছোঁ একচুৱেলি। আৰু কিবা এটা দেখাবলৈ, আৰু দেৱালীত যে লাইটবোৰ লগোৱা গৈছিলে আৰু সেই লাইটবোৰ যে কিবা কিবি ডিজাইন বনোৱা গৈছিলে আৰু সেইখিনিও কিবা দেৱালী হৈ যোৱাৰ পাছতো সেই লাইটখিনি আমি বেলেগ ধৰণে ইউজ কৰিব পাৰোঁ, আৰু সেই ইউজটোকে মই কৰি থৈছোঁ মানে, আৰু সেইটোকে আপোনালোকক দেখাম বুলি লৈ আহিছোঁ, মনত পৰি গ'ল। মোৰ যোনটো দেৱালীৰ ব্লগ আছিলে, ব্লগটো যদি চাইছিলে আপোনালোকে গমেই পাব, এইটো চাইকেলৰ ৰিং হয়, ৰিঙৰ ভিতৰত ৰিঙত মেৰিয়াই মেৰিয়াই লাইটটো লগোৱা গৈছিলে আৰু এতিয়া লাইটটো মই ৰিংটোৰ পৰা আঁতৰাই নিদি পেলাই ডাইৰেক্ট ধুনীয়াকৈ উঠাই আনি পেলাই ইয়াত মই বেডৰুমত থৈ দিছোঁ আৰু খুব ধুনীয়া লাগে, সন্ধিয়া পৰত জ্বলাই দিলে আৰু সন্ধিয়া জ্বলোৱাৰ পাছত সময়ত মই আপোনালোকক এবাৰ দেখাম ৰ'ব। টিক টিককৈ ঘড়ীটোৱে সময় যোৱাৰ সংকেত দিলে, মানে সন্ধিয়া হৈ গ'ল, আৰু সেই লাইটটো যে ডেকৰেশ্যনটো কেনেকুৱা লাগিলে জনাব দেই কমেণ্ট কৰি, কিন্তু ক্ৰেডিট সম্পূৰ্ণ ল'ৰাৰ দেই, মোৰ নহয়, মই মাত্ৰ ভিডিঅ'টো কৰি আপোনালোকক দেখাইছোঁহে। আৰু এতিয়া ডুগুৱে এয়া বহি ল'লে ধুনীয়াকৈ তাৰ গাদীত, যিহেতু বহুত ঠাণ্ডা গতিকে সি কিবা এটা পকাৰ ওপৰত বিচাৰি ফুৰে আৰু এনেদৰে বহে। আৰু আজিৰ ব্লগটোতো মই আপোনালোকক বিশেষ একো দেখাবই নোৱাৰিলোঁ, কিন্তু এটা ৰেচিপি আছে জলফাই, পুৰা জলফাইৰে মাছৰ টেঙা আঞ্জা এখন, কিন্তু আজি বনোৱা নহয়, 2 দিনমান আগতে মই বনাই উঠিলোঁ আৰু ভিডিঅ'টো কৰি থৈছিলোঁ, গতিকে আপোনালোকে সেই ৰেচিপিটো ধুনীয়াকৈ চাই লওক আৰু শেষত জনাবলৈ কিন্তু নাপাহৰিব যে আপোনালোকৰ ৰেচিপিটো বা ব্লগটো মোৰ কেনেকুৱা লাগিলে। তেতিয়ালৈ আহক ৰেচিপিটোৰ মাজলৈ এতিয়া সোমাই যাওঁ। মাছখিনি এয়া ভাজি লৈছোঁ আৰু আনফালে আনটো ষ্টোভত মই ষ্টেণ্ড এডাল পাতি জলফাইকেইটা এনেদৰে পুৰি লৈছোঁ একে সময়তে, আৰু জলফাইখিনি আগতীয়াকৈও আপোনালোকে পুৰি ল'ব পাৰিব, একো কথা নাই। আৰু ইয়াতে কেইটামান মই মাছ ভজা হৈ গ'ল আৰু কেইটামান দি দিছোঁ সৰিয়হ, সৰিয়হখিনি দি ঢাকনখন মাৰি দিছোঁ যাতে সৰিয়হখিনি ফুটি য'ত ত'ত পৰি নাযায়, আৰু এটা তাতে দি দিছোঁ কেঁচা জলকীয়া 2টা, আৰু এতিয়া যিহেতু নতুন আলু ওলাইছে মই 3টা নতুন আলু এনেদৰে ধুনীয়াকৈ বাকলি গুচাই দীঘলে দীঘলে কাটি লৈছিলোঁ, আৰু এতিয়া ইয়াতে নিমখ আৰু হালধি দি ধুনীয়াকৈ মিলাই দিছোঁ, আৰু তাৰপাছত মই এতিয়া ঢাকনখন দি 5 মিনিটমান ল' ফ্লেমত দিয়ে আলুখিনি ভাজি ল'ম আগতীয়াকৈ, আৰু আলুখিনি ভাজি হৈ যোৱাৰ পাছত তাতে মই দি দিম গৰম পানী, আৰু যিকোনো এনেদৰে তৰকাৰী বনালে গৰম ঠাণ্ডা পানী দি দিব নালাগে, তেতিয়া অকণমান জঠৰ টাইপৰ হৈ যায়। আৰু এতিয়া ঢাকনিখন জোখমতে পানী দি দিলোঁ, ঢাকনিখন মাৰি দিছোঁ আৰু আলুখিনি 90% সিজালৈকে ধুনীয়াকৈ এইখিনি সিজাই ল'ম, আৰু আলু সিজিবলৈতো সময় নালাগে, আনফালে মোৰ এয়া জলফাইও ৰেডি হৈ গ'ল পুৰি, আৰু এইফালে মোৰ এয়া আলুখিনিও 90% বইল হৈ গ'ল, আৰু তাৰপাছতে এতিয়া মই যিকেইটা জলফাই পুৰি লৈছিলোঁ সেই জলফাইখিনি ইয়াত দি দিম আৰু মাছখিনিও একেলগতে দি দিম, আৰু তাৰপাছত মই ঢাকনখন মাৰি পুনৰ 5 মিনিটমান মিডিয়াম ফ্লেমত দি এইখিনি বইল হ'বলৈ দিম, আৰু তাৰপাছতে আজি আমাৰ জলফাই পুৰা জলফাইৰে মাছৰ টেঙা আঞ্জা একদম ৰেডি হৈ যাব। আৰু এই ৰেচিপিটোক আপোনালোকে যদি এতিয়ালৈকে ট্ৰাই কৰি চোৱা নাই এবাৰ ট্ৰাই কৰি চাবচোন, নিশ্চয় সকলোৱে ভাল পাব বুলি মোৰ বিশ্বাস। আৰু শেষত 5 মিনিটৰ পাছত এতিয়া যিহেতু খুব ধনিয়াও খুব ওলাইছে গতিকে ধনিয়া অলপ মই বেছিকৈ ইয়াত এড কৰি দিছোঁ আৰু এখন সুন্দৰ তৰকাৰী ৰেডি হৈ গ'ল। ৰেচিপিটো আপোনালোকৰ সৈতে শ্বেয়াৰ কৰিলোঁ, কেনেকুৱা পালে জনাবলৈ নাপাহৰিব। তেতিয়াহ'লে পুনৰ লগ পাম আন এটি ৰেচিপি নতুবা ব্লগৰ সৈতে, পুনৰ লগ পোৱাৰ আশাৰে আজিলৈ আহিছোঁ, ধন্যবাদ।